Hi friends, welcome to my channel. Aha koru apnalok hokolu bhale kukhole ase. Aji moi apnalokor sorle anata recipe loi heisu. Etu hoise bengenar kari. Kintu ei bengenar kari tokon mane bele hisabot banaisu. Apnaloke video to prothomor pra hekholoke sabo tite gom pabo moi kene dhorone ei bengenar tarkari kon banaisu. Aru mur channel to like koribo. Subscribe koribo aru comment koribole na pahoribo apunalokor sahay sahajogitai mo agbhai niyat sahay koribo aho kitiya chao ei tarkari khon kene dhorone banaisu ei tarkari khon banabole ama bengenar proyojon hobo bengena apunaloke dangor dhone bengenao byabohar koribo pare aru mosolar bhitor loisu Piazeta, red chili powder, ada nohuru, kesa jolokia, aru okonman dhoniya powder. Okonman doi loisu, beson okonman loisu, guta jira loisu, garam masala loisu, aru jira guri loisu. Eti amoi kerahi tu garam hobole, ti tat mithatel di disu. মিঠাতেল খিনি গৰম হৈ গল আৰু মই বেঙেনা খিনি আগতে ফ্রাই কৰি লম সেই কাৰণে তাত অকণমান নিমখ দি লৈছো এতিয়া বেঙেনা খিনি ফ্রাই কৰি গলে বহাই দিছো বহুত বেছি সিজাকে ভাজিব নালাগে নিমখটো সোমাই যোৱাকে অকণমান ভাজি লব আধা সিজাকে বেঙেনা খিনি ভাজি লব মোৰ বেঙেনা খিনি ভজা হৈ গল বেঙেনা খিনি আপোনালোকে এক্সট্রা কৰি এনেকে উঠাই থব মো কেৰাহিত তেল থাকি গৈছে ওদিকে মই আৰু বেলেক কেটেল নিদি খিনি তেলতে অকণমান গুটা জিৰা দি দিছো তাৰ পিছত পিয়াজ অকণমান দি লব পিয়াজ খিনি তেলত ভাজিবলে আৰম্ভ কৰিব এতিয়া আদা নহৰুৰ লগত মই কেঁচা জলকীয়াটো একেলগে পেষ্ট বনাই দিছো হেখিনি দিছো আৰু ধনিয়াৰ গুড়ি অকণমান দিছো জিৰাৰ গুড়ি অকণমান দিছো আৰু গৰম মছলা গুৰি অকণমান দিছো এই গুটেখিনি আকৌ মিক্স কৰি দিছো এতিয়া হালধি গুৰি অকণমান দিব আৰু ৰেড চিলি পাউডাৰ গুটেখিনি মছলা আপোনালোকে ভালদৰে এনে ধৰণে ভাজিব মসলাখিনি ভজা হৈ গল এতিয়া মই তাত বেচন দিছো 3 চামচ বেচন দিছো আপোনালোকে বেঙেনা বেছিকে ব্যৱহাৰ কৰিলে বেচনৰ পৰিমাণ বঢ়াই দিব পাৰে মই 3 চামচ দিছো আৰু বেচনখিনি ভালদৰে ভাজিছো মসলাখিনিৰ লগত এতিয়া বেচনখিনি মসলাখিনি ভজা হৈ গল আৰু মই গৰম পানী দি দিছো গৰম পানী দি ভালদৰে লৰাই দিছো ধুনিয়া কালার এটা উঠিছে বেসন হালধি আর মশলা খিনি লগ লাগি আপনাকে দেখিছে এয়া কোন মান উতলি বলে দিছো 1 মিনিট মান আর মই ইয়াতে দইখিনি দিউটা আপোনালোকে ভালদৰে ফেটি লব দইখিনি মই ঘৰতে বনাইছো আর গুটেখিনি ভালদৰে এনেদৰে মিক্স কৰি দিব এতিয়া আপোনালোকে অকণমান সময়ৰ কাৰণে এইখিনি উতলিবলৈ দিব
আৰু বেঙেনাখিনি আগতে ভাজি থৈছোঁ, সেইখিনি ভজা বেঙেনাখিনি ইয়াৰ লগত দি দিব। এনেদৰে দি আপোনালোকে ঢাকনিখন 1 বা 2 মিনিটৰ কাৰণে লগাই দিব। গেছৰ জুইটো ল' কৰি ৰাখিব। মই নিমখটো বেঙেনা ভাজোঁতেই দিছিলোঁ, তাৰপিছত দিয়া নাই, সেইকাৰণে এতিয়া মই নিমখ দি লৈছোঁ। আপোনালোকেও সোৱাদ অনুসৰি তেনেদৰে নিমখখিনি দি ল'ব। এক বা দুই মিনিটৰ পিছত ঢাকনিখন গুচাই চাইছোঁ, মোৰ কাই ৰেডি হৈ গৈছে। এতিয়া মই ধনিয়াৰ পাত কেইটামান ওপৰত ছটিয়াই দিম। গোটেইখিনি মিক্স কৰি দিম। এয়া মোৰ কাৰি ৰেডি হৈ গ'ল। বহুত সোৱাদ লগা হয় এই তৰকাৰীখন, আপোনালোকে ট্ৰাই কৰি চাব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কেনেকুৱা লাগিছে খাই। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ সহায় সহযোগিতাই মোক আগবঢ়াই নিয়াত সহায় কৰিব। আন এটা ৰেচিপি লৈ মই আকৌ আহিম। আজিলৈকে আহিছোঁ, ধন্যবাদ।